ৰ হিলখাকুত প্ৰশাসনৰ উচিত উচিত তিনিটা কৈ পৰিয়ালৰ বাহগৃহ আৰে বুধবাৰে পাথৰপুৱাৰীৰ মেগজিনৰ বিষ্ণুনগৰত প্ৰশাসনে চলালে উচ্ছেদ অভিযান জিএমডি আৰু জিলা প্ৰশাসনে উচ্ছেদ চলালে তিনিটা কৈ পৰিয়ালৰ বাহগৃহত নিতুল লহকৰ ৰুবুল লহকৰ হৰণা পাটগিৰ বাহগৃহত জেসিবিৰে উচ্ছেদ চলাই প্ৰশাসনে প্ৰশাসনে ভাঙিলেতো ভাঙিলে কিন্তু পৰিয়ালৰ যিখিনি দুখ কষ্ট ইয়াক আৰু কি ধৰণে ক'ব পাৰি একটু বৰ্ণনা কৰিব নোৱাৰি তেওঁলোকে আগতে এতে খুঁটা সীমা মাৰি ধৰিছে ৰঙা খুঁটা মাৰি ধৰিছে আছে সীমাৰ পৰা কিছু আমাৰ পৰিলক্ষিত হৈছে যে সীমাৰ পৰা কিছু ভিতৰত সোমাই গৈছে আৰু মানে এইখিনি দেখা হৈছে শিলখাকু পাৰৰ বাসিন্দা লোককেইজনে উচ্চ ন্যায়ালয়ত উচ্ছেদৰ বিৰুদ্ধে গোচৰ তৰিছিল এই গোচৰত আদালতে জাৰি কৰিছিল স্থগিতাদেশ কিন্তু আদালতে পুনৰ প্ৰশাসনৰ সপক্ষে ৰায়দান কৰাত বুধবাৰে জি এম ডিয়ে পুনৰ উচ্ছেদ চলালে শিলখাকুৰ পাৰত যিবিলাক বাসগৃহ কেইটামান আছে এইকেইটা আগতে 2015 মানতে কিবা এটা হাইকোৰ্টত কিবা এটা কেছ কৰা আছে সেই কেছটো চলি আছে কাৰণে সেইটো মানে কৰিব পৰা নাই উচ্ছেদ কৰিব পৰা নাই টোটেল নটা আছে কিহৰ কাৰণে এতিয়া চৰকাৰৰ কথাইতো কাৰো কথাটো নামানে কি ধৰণে কৰিছে কি হিচাপ নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ শিলখাকুত প্ৰশাসনৰ উচিত উচিত তিনিটাকৈ পৰিয়ালৰ বাসগৃহ বুধবাৰে পাথৰপুৱাৰীৰ মেগজিনৰ বিষ্ণুনগৰত প্ৰশাসনে চলালে উচ্ছেদ অভিযান জি এম ডিয়ে আৰু জিলা প্ৰশাসনে উচ্ছেদ চলালে তিনিটাকৈ পৰিয়ালৰ বাসগৃহত নিতুল লহকৰ ৰুবুল লহকৰ হৰণা পাটগিৰ বাসগৃহত জে চি বিৰে উচ্ছেদ চলাই প্ৰশাসনে প্ৰশাসনে ভাঙিলেতো ভাঙিলে কিন্তু পৰিয়ালৰ যিখিনি দুখ কষ্ট ইয়াক আৰু কি ধৰণে ক'ব পাৰি একটু বৰ্ণনা কৰিব নোৱাৰি তেওঁলোকে আগতে এতে খুঁটা সীমা মাৰি ধৰিছে ৰঙা খুঁটা মাৰি ধৰিছে আছে সীমাৰ পৰা কিছু আমাৰ পৰিলক্ষিত হৈছে যে সীমাৰ পৰা কিছু ভিতৰত সোমাই গৈছে আৰু মানে এইখিনি দেখা হৈছে শিলখাকু পাৰৰ বাসিন্দা লোককেইজনে উচ্চ ন্যায়ালয়ত উচ্ছেদৰ বিৰুদ্ধে গোচৰ তৰিছিল এই গোচৰত আদালতে জাৰি কৰিছিল স্থগিতাদেশ কিন্তু আদালতে পুনৰ প্ৰশাসনৰ সপক্ষে ৰায়দান কৰাত বুধবাৰে জি এম ডিয়ে পুনৰ উচ্ছেদ চলালে শিলখাকুৰ পাৰত যিবিলাক বাসগৃহ কেইটামান আছে এইকেইটা আগতে 2015 মানতে কিবা এটা হাইকোৰ্টত কিবা এটা কেছ কৰা আছে সেই কেছটো চলি আছে কাৰণে সেইটো মানে কৰিব পৰা নাই উচ্ছেদ কৰিব পৰা নাই টোটেল নটা আছে কিহৰ কাৰণে এতিয়া চৰকাৰৰ কথাইতো কাৰো কথাটো নামানে কি ধৰণে কৰিছে কি হিচাপ নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট